নমস্কাৰ সকলোকে আৰু স্বাগতম জনাইছো আমাৰ আন এটা নতুন ভিডিঅলৈ। প্ৰথমে সকলোকে হেপী ইণ্ডিপেণ্ডেন্স ডে। আজি ছানডে হয়, 14th August হয় আৰু ছানডে যিহেতু অফ আৰু কিনো কৰিম, গতিকে মই থাকোঁ গণেশগুৰিত, মই মৃণ্ময় একেলগে যিহেতু থাকোঁৱেই, আপোনালোকে হয়তো গম পায়। চ' গণেশগুৰিত থাকোঁ আমি আৰু আমাৰ ওচৰতে এটা বিল্ডিং আছে, নেটফ্ৰী বিল্ডিং, আৰু তাত এখন এক্সিবিশ্যন হৈ আছে। যোৱা 3-4 দিনমানৰ পৰা এক্সিবিশ্যনখন হৈ আছে, যাম বুলি ভাবোঁ। চ' যোৱাই নহয় গৰমটোৰ কাৰণে, আৰু আজি বতৰটো অলপ ভাল কৰিছে, মানে বৰষুণো চিপচিপকৈ বৰষুণ পৰি আছে, বতাহো দি আছে, বতৰটো ভাল। গতিকে ভাবিলোঁ কিয়নো এই এক্সিবিশ্যনখনলৈ যাওঁ, এক্সিবিশ্যনখনত কি আছেনো, কি কেনেকুৱা ধৰণৰ এক্সিবিশ্যন আছে আপোনালোকক দেখুৱাওঁ। গতিকে ভিডিঅ'টো চাই থাকিব শেষলৈকে, আৰু ভিডিঅ'টো যদি ভাল পায় তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু ক্ষমা কৰিব যে আমি এক্সিষ্টেঞ্চি ৰাখিব পৰা নাই ভিডিঅ'টো, মানে কনচিষ্টেঞ্চি ৰাখিব পৰা নাই এতিয়া, মানে ভাবোঁ প্ৰতি সপ্তাহে ভিডিঅ' এটা দিম কিন্তু দিয়াই নহয়। তথাপিতো চেষ্টা কৰোঁ আপোনালোকক অকণমান এণ্টাৰটেইন কৰিবলৈ বা অকণমান কিবা এটা দেখুৱাবৰ কাৰণে। গতিকে ভিডিঅ'টো চাই থাকিব, আৰু ভিডিঅ'টো যদি ভাল পায় তেন্তে বাকীখিনি কি কৰিব লাগে আপোনালোকে জানে আৰু বলক। তেতিয়াহ'লে গেটখনো ইমান টান, বলক যাওঁ। হয় নেটফ্ৰী বিল্ডিংটো, সেইকাৰণে খোজকাঢ়ি আহি আছো, খুব বেছি 3-4 মিনিটমান লাগে আৰু। আৰু আপোনালোকে হয়তো ভাবিছে মৃণ্ময় ক'ত গ'ল, ই দেখোন আজি অকলে আছে, সি দেখিবলৈ পাব, ভিডিঅ'টো চাই থাকিব। এয়া পাই গ'লো সি নেটফ্ৰী বিল্ডিং, আৰু সৌজন ৰখি আছে। ঔৰা ইয়া হেপী ইণ্ডিপেণ্ডেন্স কোৱা আকৌ, ইণ্ডিপেণ্ডেন্স ডে। চ' এয়া হৈ আছে নৰ্থ ইষ্ট ক্ৰাফ্ট কাৰ্নিভেল 2022, 9 আগষ্টৰ পৰা 2 ছেপ্টেম্বৰলৈকে হ'ব, বহুত দীঘলীয়া যাত্ৰা। আৰু আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে 9 আগষ্টত উদ্বোধন কৰিছিলে এইটো বিল্ডিং, হয় ইয়াৰ ওপৰত হ'ব। বলক, ইয়াৰ ইণ্ডিপেণ্ডেন্স কাইলৈ কাৰণে এইবোৰ আয়োজন চলি আছে। অঁ ধুনীয়া দেই তোমাৰ অফিচটো, বেলেগ গাৰ্ডেনিং, চব কাৰ্নিভেল কাৰ্নিভেল পূৰা মৰা আছে একদম। আৰু আজাদী কা অমৃত মহোৎসৱ, আমি এক্সিবিশ্যনত সোমালোঁ। এক্সিবিশ্যনখন বহুত ভেৰাইটিজ ষ্টল কৰিছে, আৰু গতিকে মিৰৰটো বহুত ধুনীয়া। এইটো এই হেৰি হয়, পানী মেটেকা দি বনাইছে নেকি, চ' ক্ৰিয়েটিভ ইনো। এইখিনি তুলিলোঁ নে মই, চিকেন পিকল, পৰ্ক পিকল, Thank you.
পিন্ধাওৰা বস্তু হওক, খোৱা বস্তু হওক, ভেৰাইটিজ অফ মানে ভেৰাইটিজ আৰু ইয়াত বহুত পাব। গতিকে আপোনালোক আহিব, 2 ছেপ্টেম্বৰলৈকে আছে। আৰু ইয়াত আচলতে লাহে লাহে ক'ব লগা হৈছে, পৰিৱেশটো ইমান ঠাণ্ডা, বেছি লাউডকৈ কৈ ভাল নালাগে, আৰু সেইকাৰণে পৰিৱেশটো ইমান চাইলেণ্ট হৈছে, ভাল লাগিছে কিবা এটা। সেইকাৰণে আপোনালোক আহিব, আহি পেলাই বস্তু কিনিব, চাই যাব, ভাল পাব। মৃন্ময়, কিবা ল'বা নেকি? এইটো লওঁ। এইটো নেচাৰেল মাউথ ফ্ৰেছনাৰ। তো আদা টুকুৰা নেকি? আমলা আমলা আলমণ্ড নহয়, আমলা নালাগে, আমলা কেনে এই লৈ আহ। জেগৰী এইটোকে লৈ লোৱা, জিঞ্জাৰটোকে লোৱা। জিঞ্জাৰ জিঞ্জাৰ নহয় অ', জেগৰী নহয় নহয়, এইটো জিঞ্জাৰ অঁ লৈ লোৱা। এইটো কেণ্ডিটো বেয়া লাগে নাই? অঁ এইটো এটা ল'লোঁ, ড্ৰাই বেম্বু চুট, নাগালেণ্ডৰ হয় বস্তুটো। খাম আৰু ৰেচিপি ৰেচিপি ভিডিঅ' দিব লাগিব। মই বেম্বু চুটৰ লগত ভাবি আছোঁ বনাম বুলি, হেৰি স্মক চিকেন চাওঁ কি হয়। চ' আমি এক্সিবিশ্যন চাই পেলাই ওলালোঁ এয়া, আকৌ এতিয়া ঘৰলৈ গৈ আছোঁ আৰু ভোকো লাগিছে। লাঞ্চ টাইম হয়, ভাত পানী বনাই থৈ আহিছোঁ। ই আকৌ ভকতে কৈছিলে বোলে বাহিৰতে খাম আছে, মই বোলো নাই দেই, বাহিৰত খাবলৈ নাই পায়। গতিকে ঘৰত বনাই মেলি থৈ মেলি ওলাই আহিছোঁ, এতিয়া গৈ পেলাই ভাত খাম, তাৰপিছতে ইভিনিং আকৌ ঘৰত ওলাই যাম। আৰু বৰষুণো পৰি আছে, বতৰটো আজি ভাল নহয়, ভাল লাগিব কাৰণে। দৰ্শকসকল, চাওঁতে চাওঁতে ভিডিঅ'টো শেষ কৰিব সময় আহি পৰিলে। আপোনালোকে ইমান পৰে আমাৰ ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ। কি বেগে চেগে আছে সি, সেইকাৰণে মানে টোপোলাই টোপোলাই মানে এই বস্তুটো দুই এটা বস্তু ল'ম, আমাৰতো খোৱা বস্তুহে ল'ম আৰু বনোৱা সজোৱা পোৱা বস্তু। আৰু পুনৰ আন এটা নতুন ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ এৰিছোঁ। টিল দেন টেক কেয়াৰ এণ্ড বাই বাই।